এয়া আমি আহিছোঁ, আগৰ বেলিভিউ বন্ধ হৈছে, এতিয়া এইটো প্লেচত কৰিছে, নিয়াৰ প্লেচ। এয়া আমাৰ লগত আছে, মোৰ লগত আছে মানে, এয়া এইপিনে এইটো জেদ মণি, মণি এইটো জেদ, মণি এইটো জেদ, মণি, এয়া মণি, এয়া মোৰ বা আহিছে, এয়া এইয়া চাওক, এইয়া এইখন কি, এইখনকে লুইট বুলি কয়, এইখনে ধুনীয়া দৃশ্য, এটা সুন্দৰ ভিউ।